Welcome to Mission APSC AG YouTube channel. আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ আছাম ইঞ্জিনিয়াৰিং ছাৰ্ভিচ ৰিক্ৰুটমেণ্ট বৰ্ড অৰ্থাৎ AESBৰ ফালৰ পৰা অহা দুটামান অফিচিয়েল নটিফিকেশ্যন। তেওঁলোকে যোৱা কিছুদিন আগত বিশেষকৈ লেকচাৰ আৰু ছিনিয়ৰ ইনষ্ট্ৰাক্টৰ পষ্টৰ ভেকেঞ্চি ৰিলিজ কৰিছিলে, যিসকলে BE/BTech কমপ্লিট কৰিছিলে তেওঁলোকৰ কাৰণে, আৰু লগতে যিসকলে ডিপ্ল'মা কমপ্লিট কৰিছিলে বিভিন্ন ধৰণৰ ইঞ্জিনিয়াৰিঙৰ লগতে নন ইঞ্জিনিয়াৰিং ব্ৰাঞ্চত। চ' সেই এক্সামসমূহৰ যিটো শেডিউল হয় সেই শেডিউলটো তেওঁলোকে নিজৰ অফিচিয়েল ৱেবছাইটত ৰিলিজ দিছে। যদি আপোনালোকে এতিয়ালৈকে চোৱা নাই তেতিয়াহ'লে কাইণ্ডলি AESRBৰ যিটো ৱেবছাইট হয় সেই ৱেবছাইটটো ভিজিট কৰিব। তাতে আপোনালোকে ডিটেইলছখিনি পাই যাব। ইতিমধ্যে লেকচাৰ টেকনিকেলৰ যিখিনি এডমিট কাৰ্ড হয় সেই এডমিট কাৰ্ডখিনিৰ ডাউনলোডৰ লিংকখিনি এক্টিভ হৈ গৈছে। আপোনালোকে ইয়াতে গৈ পেলাই ক্লিক শ্বেয়াৰ কৰি পেলাই নিজৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰে। ইয়াতে যদি আপোনালোকে ন'টিছ কৰে লেকচাৰ টেকনিকেল, নন টেকনিকেল এজ ৱেল এজ যিখিনি ছিনিয়ৰ ইনষ্ট্ৰাক্টৰ পষ্ট হয় গোটেইখিনিৰে এক্সাম শেডিউলসমূহ তেওঁলোকে ইয়াতে ৰিলিজ কৰিছে। যদি আপোনালোকে স্ক্ৰল কৰে তেতিয়াহ'লে দেখা পাব ইয়াতে বিশেষকৈ মেনশ্যন কৰা আছে ছিনিয়ৰ ইনষ্ট্ৰাক্টৰ এক্সাম ডেট, লগতে লেকচাৰ পষ্টৰ এক্সাম ডেট। চ' আপোনালোকে যদি লেকচাৰৰ নটিচখন চাই তেতিয়াহ'লে দেখা পাব 30 এপ্ৰিল আৰু 4 মে', 6 মে', 7 মে' লেকচাৰৰ গোটেই এক্সামখিনি হ'ব। ঠিক একেধৰণে ছিনিয়ৰ ইনষ্ট্ৰাক্টৰৰ এক্সামখিনি মেইনলি ইয়াতে এই নটিফিকেশ্যনখনত মেনশ্যন কৰা আছে। আপোনালোকে যদি ন'টিছ কৰে তেতিয়াহ'লে দেখাই পাই যাব লেকচাৰ এক্সামৰ পিছত ছিনিয়ৰ ইনষ্ট্ৰাক্টৰ এক্সাম হ'ব, আৰু তাৰ যিখিনি শেডিউল সেই শেডিউলখিনিও ইতিমধ্যে আপলোড কৰি দিছে। আৰু বিশেষকৈ ছিনিয়ৰ ইনষ্ট্ৰাক্টৰ এডমিটসমূহ 27/4/2023 পৰা ডাউনলোড কৰিব পাৰিব, আৰু লেকচাৰ এডমিটসমূহ এতিয়াৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰে। ছিনিয়ৰ ইনষ্ট্ৰাক্টৰ পষ্টখিনি 7 তাৰিখে মে' মাহত অনুষ্ঠিত কৰা হ'ব বুলি তেওঁলোকে এই অফিচিয়েল নটিফিকেশ্যনটোৰ যোগেদি জনাইছে। চ' সেইখিনি আছিলে আজিৰ নটিফিকেশ্যনছ। থেংক ইউ ফৰ ৱাচিং।